হুজাই ডিমরূপা মকৰজ কলেজৰ পৰা সন্দেহযুক্ত ব্ৰাউন সুগাৰ সহ শেহনাজ উদ্দিন নামৰ ব্যক্তিগৰাকীক আটক কৰে হুজাই আৰক্ষীয়ে। এক গোপন সূত্ৰৰ পম খেদি হুজাই থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তপন মিধিৰ নেতৃত্বত হুজাই আৰক্ষী এটি দলে হুজাই ডিমৰূপাৰ মকৰজ কলেজৰ পৰা সন্দেহযুক্ত ব্ৰাউন সুগাৰ সহ শেহনাজ উদ্দিন নামৰ ব্যক্তিগৰাকীক আটক কৰে হুজাই আৰক্ষীয়ে। জানিব পৰা মতে শেহনাজ উদ্দিনে যমুনামুখৰ পৰা হুজাইলৈ হেৰইনখিনি বিক্ৰী কৰিবলৈ অনা অৱস্থাত আটক কৰে আৰক্ষীয়ে। আটকাধীন ব্ৰাউন সুগাৰখিনি 12 গ্ৰাম আৰু বজাৰৰ মূল্য প্ৰায় 1.5 লাখ টকা বুলি জানিব পৰা গৈছে আৰু বৰ্তমান হুজাই আৰক্ষীৰ জিম্মাত আছে ড্ৰাগছ ব্যৱসায়ীগৰাকী। তেওঁ ঘৰ হ'ল ইছলাম নগৰ বাপুকৰ নাম আব্দুল জলিল আৰু তেওঁক চাৰ্জ কৰা তেওঁৰ পৰা এটা চাছপেক্টেড আপোনাৰ ব্ৰাউন চুগাৰৰ চব টেষ্ট পোৱা হয় আৰু আমি তেওঁ ব্ৰাউন চুগাৰটো কাটি জব্দ কৰোঁ আৰু জোখমুখ কৰা টোটেল 12 গ্ৰাম চাছপেক্টেড ব্ৰাউন চুগাৰ পোৱা হয় আৰু তেওঁক আটক কৰা হয় আৰু এটা আজি গোচৰ ৰুজু কৰা হৈছে আৰু তেওঁক কাইলৈ মহানগৰীত প্ৰেৰণ কৰা হৈছে। 12 গ্ৰাম এইটো হেৰইন নেকি? এইটো চাছপেক্টেড হেৰইন। ক'ৰ পৰা আনিছিলে? তেওঁ আনিছিলে জমনামুখৰ পৰা ইয়ালৈকে সজাত বিক্ৰী কৰাৰ কাৰণে আনিছিলে। তেতিয়া আপোনালোকৰ অভিযানত ধৰা পৰিছে? হয়। এতিয়া জেললৈ প্ৰেৰণ কৰা হ'ব? কাইলৈ আমি প্ৰাৰ্থ কৰি জেললৈ এইখিনি মূল্য প্ৰায় 1.5 লাখ টকা হ'ব। হুজাইৰ পৰা হেমন্ত শৰ্মাৰ প্ৰতিবেদন, নিউজ আছাম 8।